নমস্কার বন্ধুসকল, স্বাগতম জানাইছো মোর অইন এটি ভিডিওলৈ। বন্ধুসকল, আজি তিতাবৰ জিলাৰ একসংখ্যক বার্ষিক অধিবেশনৰ আজি প্ৰথম দিনা। আজি ভোগীৰাম বৰা সমন্বয় ক্ষেত্ৰ দ্বিতীয় বৈকুণ্ঠপুৰী হৈ পৰিছে। সেয়ে আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে মই সমগ্ৰ পৰিৱেশটো দেখুৱাম, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব বুলি আশা কৰি আজিৰ ভিডিঅ'টো মই আৰম্ভ কৰিছোঁ।
সত্য শুদ্ধ শাস্ত্র বিধি করিয়া চরণিয়া চরণ শঙ্করকে গুরু মারি মারি লোৱা আজি ভিডিওটো ইমানতে সামৰিলোঁ। পৰৱৰ্তী ভিডিঅ' এটা লগ পোৱা কিছুতেই আজিলৈ বিদায় লৈছোঁ। ধন্যবাদ।